হৈছে বহুজন এটা সময়ৰ খুব ভয়ংকৰ এটা বেমাৰ আৰু এই ভয়ংকৰ বেমাৰত লাখ লাখ লোকৰ মৃত্যু ঘটিছিলে সেই ৰোগবিধত আকৌ বহুকেইগৰাকী লোক বিশেষকৈ পশ্চিম অষ্ট্ৰেলিয়া আৰু কানাডাত আক্ৰান্ত হোৱা যিবোৰ ঘটনা এই ঘটনাই ভবাই তুলিছে চিকিৎসকক যে কিহৰ বাবে এটা সময়ত ডিজিজ অফ দ্য পাষ্ট অৰ্থাৎ হেৰাই যোৱা পূৰ্বতে ইতিহাসত হেৰাই যোৱা এবিধ বেমাৰৰ পুনৰাবৃত্তি কিয় হৈছে জানি ল কি এইবিধ বেমাৰ কিহৰ বাবে হৈছে এইবিধ বেমাৰ স্কাৰ্ভি কেনেকৈ হয় ইয়াৰ লক্ষণসমূহ কি এই গোটেইখিনি কথা এই মুহূৰ্তত আপোনালোকক জনাবলৈ বিচাৰিম মই গীতাশ্ৰীয়ে স্বাগতম জনাইছোঁ পোনপটীয়া সম্প্ৰচাৰলৈ যিহেতু এই বেমাৰবিধক লৈ শেহতীয়াকৈ চৰ্চা হৈছে এই বেমাৰবিধ এটা সময়ত খুব এটা ঘাতক ৰূপ লোৱা এবিধ বেমাৰ আছিলে আৰু সেয়া 15 শতিকাৰ এবিধ বেমাৰ এই বেমাৰবিধ হৈছে স্কাৰ্ভি স্কাৰ্ভি এনেকুৱা এবিধ বেমাৰ যিয়ে এটা সময়ত গৈ গৈ মানুহৰ মৃত্যু পৰ্যন্ত ঘটাই দিব পাৰে আৰু 16 শতিকাৰ পৰা আপোনাৰ 18 শতিকালৈকে এইখিনি সময়ছোৱাত 16 শতিকাৰ পৰা 18 শতিকালৈকে এইখিনি সময়ছোৱাত কোৱা হয় যে প্ৰায় 20 মিলিয়ন লোকৰ ইয়াত মৃত্যু ঘটিছিল আক্ৰান্ত হয় অৰ্থাৎ সংখ্যাটো কিমান ডাঙৰ এবাৰ ভাবি চাওক পিছে কি এই স্কাৰ্ভি জানেনে এই স্কাৰ্ভি একেবাৰে সাধাৰণ যেন লগা এটা ডেফিচিয়েঞ্চি কিন্তু সেই ডেফিচিয়েঞ্চিটো এটা সময়ত গৈ ইমান ঘাতক হৈ পৰিব পাৰে যে ই একেবাৰে বেয়াকৈ এগৰাকী লোকক আক্ৰান্ত হ'লে কোঙা কৰি পেলাব পাৰে দেহত আন আন লক্ষণবোৰ দেখা দিবই কিন্তু ব্যক্তিগৰাকী খুব বেয়াকৈ ইয়াৰ ব্যক্তিগৰাকীৰ মাংসপেশী বা হাড়ত ই আক্ৰান্ত কৰিব আৰু বেয়াকৈ ক্ষতি কৰিব আৰু এই ৰোগবিধ হৈছে ভিটামিন চিৰ ডেফিচিয়েঞ্চি ভিটামিন চি আমাৰ দেহত আমি নিজে উৎপন্ন কৰিব নোৱাৰোঁ আৰু এই ভিটামিন চি আমাৰ দেহৰ বাবে খুবেই প্ৰয়োজনীয় ভিটামিন চি নিশ্চয়কৈ মনত আছে যে যেতিয়া কোভিডৰ সময়ছোৱাত ইমিউনিটিৰ কথা কৈছিলে চিকিৎসকে প্ৰায়ে কৈছিলে যে ভিটামিন চিৰ কিমান প্ৰয়োজনীয়তা আছে আমাক ৰোগ প্ৰতিৰোধৰ আমাৰ ক্ষমতা দেহত বনাই ৰখাৰ বাবে বা তেনেকুৱা এটা ক্ষমতা আমাৰ দেহত যাতে বৰ্তি থাকে তাৰ বাবে ভিটামিন চিৰ কিমান গুৰুত্ব ভিটামিন চি আমাৰ দেহত আকৌ এবাৰ কৈছোঁ যে নিজে আমি দেহত আমাৰ উৎপন্ন নহয় নিজে ভিটামিন চি আমি খাদ্যৰ পৰা পাওঁ বিশেষকৈ ফল মূলৰ পৰা বিশেষকৈ টেঙাজাতীয় খাদ্যৰ পৰা ভিটামিন চি টেঙা নেমু টেঙা কওক বা তেনেকুৱা আন টেঙাজাতীয় যিবোৰ খাদ্য যিবোৰ ফল মূল খাইকৈ তাৰ পৰা আমাৰ দেহলৈ ভিটামিন চি আহে আৰু এই ভিটামিন চি আমাৰ দেহত ৰক্তকণিকা বা তেজৰ কোষ উৎপন্ন কৰাৰ পৰা আৰম্ভ কৰি আমাৰ বডিটো ভালদৰে যাতে চলি থাকে আমাৰ যাতে দেহটো ভালদৰে চলি থাকে খুবেই প্ৰয়োজনীয় কিন্তু পুনৰবাৰ এই যি পশ্চিম অষ্ট্ৰেলিয়া আৰু কানাডাত যে এই ঘটনাবোৰ পোহৰলৈ আহিছে বহুতে এইধৰণে কয় যে এইবাৰ এই ঘটনাবোৰ ঘটাৰ কাৰণটো হৈছে যে প'ৰ ডায়েট নিউট্ৰিচিয়াছ য'ত খুব ভাল খাদ্য খোৱা বোৱা কৰাৰ পৰা সেই লোকসকলে তেনেকুৱা হয়তো তেওঁলোকৰ সুবিধা নাই তেওঁলোকে হয়তো তেনেকুৱা ধৰণৰ খাদ্য গ্ৰহণ কৰিব পৰা নাই ফল মূলৰ খোৱাৰ তেওঁলোকৰ এক্সেছ নাই বা হয়তো কষ্ট অফ লিভিং বহু বেছি যাৰ পৰিপ্ৰেক্ষিতত এই ৰোগবিধত তেওঁলোকে আক্ৰান্ত হৈছে সাধাৰণতে দেখা গৈছে যে শেহতীয়াকৈ যিবোৰ স্কাৰ্ভি এই ভিটামিন চি ডেফিচিয়েঞ্চি স্কাৰ্ভি ৰোগবিধত আক্ৰান্ত হোৱা লোক সেই ৰোগবিধৰ অধিকাংশই যদি চোৱা যায় খুব কম আজিৰ তাৰিখত যিখিনি সময়ছোৱাত এই বেমাৰবিধ সম্পূৰ্ণকৈ যিহেতু ইয়াৰ কেনেকৈ বেমাৰবিধ ঠিক কৰিব পৰা যায় ভিটামিন চি ডেফিচিয়েঞ্চিৰ ফলতেই স্কাৰ্ভি হয় ইয়াৰ বাবে ব্যৱস্থা আছে আৰু স্কাৰ্ভি নহয় যাতে তাৰ বাবে চিকিৎসকে আমি জানো বা সেই সজাগতাটো আছে যে ভিটামিন চিৰ আমাৰ শৰীৰত কিমান প্ৰয়োজনীয়তা আছে বা টেঙাজাতীয় নেমু টেঙা বা তেনেকুৱা ধৰণৰ আমি খাদ্য গ্ৰহণ কৰিব লাগে আমি ফল মূল খাব লাগে কিন্তু আজিৰ তাৰিখত নহ'লেও যি 2-4টা ঘটনা ঘটে আৰু সেই 2-4টা ঘটনা পৃথিৱীৰ বিভিন্ন ঠাইত ঘটি আছে পৃথিৱীৰ বিভিন্ন দেশত ঘটি আছে সেই যি 2-4টা ঘটনা ঘটিছে ইয়াৰে অধিক সংখ্যক লোকেই আছে বয়োজ্যেষ্ঠ লোক আচলতে চাবলৈ গ'লে শেহতীয়াকৈ আক্ৰান্ত হোৱা লোককেইগৰাকী বয়োজ্যেষ্ঠ লোক বুলিয়েই পোহৰলৈ আহিছে আৰু বিশেষকৈ ঘাইকৈ যিসকল বয়োজ্যেষ্ঠ লোক বা কাৰোবাৰ যদি স্মকিঙৰ ধূমপানৰ যদি কাৰোবাৰ তেনেকুৱা আসক্তি আছে বা কোনোবা যদি শিশু যাৰ কিছু হয়তো কিছু ডিছৰ্ডাৰ চাইক'লজিকেল বা ডেভেলপমেণ্ট ডিছৰ্ডাৰ আছে অৰ্থাৎ যিধৰণে গ্ৰ'থ হ'ব লাগিছিলে হোৱা নাই প্ৰায়ভাগ তেনেকুৱা শিশুৰ ক্ষেত্ৰত দেখা যায় বা তেনেকুৱা লোকৰ ক্ষেত্ৰত যাৰ আসক্তি আছে ধূম্ৰপানৰ প্ৰতি তেনেকুৱা লোকৰ ক্ষেত্ৰত এই স্কাৰ্ভি ৰোগবিধ হোৱা দেখা যায় এটা সময়ত এতিয়া এই যি ক'লোঁ যে 16 শতিকাৰ পৰা 18 শতিকালৈকে প্ৰায় লাখ লাখ লোকৰ মৃত্যু ঘটিছিলে
সেই লোকসকল কোন আছিল জানেনে ঘাইকৈ সেই লোকসকল আছিলে নাৱিকসকল বা জাহাজত কাম কৰা লোকসকল কিয়নো সেই তেতিয়া আজি প্ৰায় এই হহ বছৰ আগত যেতিয়া আমি 15 হতিকা বা আমি 16 হতিকাৰ কথা কওঁ সেই 16 হতিকা বা 15 হতিকা 15th বা 16th century তেতিয়া জাহাজেই মাধ্যম আছিলে পৃথিৱীৰ এমূৰৰ পৰা আন এটা মূৰলৈকে যাবলৈকে জাহাজেই মাধ্যম আছিলে আৰু কেতিয়াবা এনেকুৱা হৈছিল যে যেতিয়াই জাহাজ এৰে পানীত নামে জাহাজ আৰু যেতিয়াই যাত্ৰা আৰম্ভ কৰে সেই জাহাজত এই যিসকল নাৱিক থাকে যিসকল সেইলৰ যিসকল জাহাজত কাম কৰা লোক বা জাহাজত যোৱা লোকসকল থাকে যিসকলে হয়তো কোনোবা অনুসন্ধান কৰিবলৈ আগবাঢ়িছে কোনোবা হয়তো বেপাৰ বাণিজ্যৰ বাবে আগবাঢ়িছে তেওঁলোকে মাহৰ পিছত মাহ পুনৰ কৈছোঁ তেওঁলোকে মাহৰ পিছত মাহ তেওঁলোকে সেই জাহাজতে থাকিব লাগে আৰু সেই জাহাজত প্ৰায় তেনেকুৱা বহু ধৰণৰ ঘটনা ঘটিছিল বহু ধৰণৰ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছিল আৰু তাৰে অন্যতম ৰোগৰবিধ আছিল এই স্কাৰ্ভি এইবাবেই কৈছিলে কিয়নো তাত ফ্ৰেছ ফ্ৰুট ফ্ৰেছ ভেজিটেবল ফ্ৰেছ খাদ্য তাত জাহাজত নাপাইছিলে তাত যিখিনি পাইছিলে তেওঁলোকে হয়তো প্ৰিজাৰ্ভ কৰি লৈ গৈছিলে বা টোপোলা বান্ধি খাদ্য লৈ গৈছিলে বা তাতেই তাত এনেকুৱা নহয় জাহাজত মাহৰ পিছত মাহ থাকিব আজিৰ দৰেতো আৰু সুবিধা থকা প্ৰিজাৰ্ভেটিভ দিয়া খাদ্য যে আপুনি লৈ যাব পাৰিছে তেনেকুৱাতো আৰু ব্যৱস্থা নাছিল নিশ্চয়কৈ বা এঠাইৰ পৰা আন এঠাইলৈ যাবলৈ আজি যেনেকৈ উৰা মাৰিব পাৰে কেইঘণ্টামানৰ ভিতৰতে বিমান ব্যৱহাৰ কৰিলে বিমান সেৱা ল'লে খুব সোনকালেই গৈ পায় সেয়ে আজিৰ পৰা শশ বছৰ আগত তেনেকুৱা নিশ্চয়কৈ নাছিল বহু দশক পূৰ্বে আৰু সেই তেতিয়া জাহাজৰ যিবোৰ বেমাৰ দেখা দিছিলে ভিটামিন চিৰ ডেফিচিয়েঞ্চি হৈছিল আৰু এই ভিটামিন চি ডেফিচিয়েঞ্চিতে ইমান লোকৰ মৃত্যু ঘটিছিল এতিয়া এই ভিটামিন চিৰ ডেফিচিয়েঞ্চি হোৱাৰ যিবোৰ মূল কাৰণ আছিলে সেই কাৰণখিনি ইতিমধ্যে কৈছোঁ কিন্তু লক্ষণবোৰ কি কি এই যিটো স্কাৰ্ভি ৰোগবিধ আকৌ দেখা দিছে সেই 15 শতিকাৰ ভয়ানক ৰোগৰ আকৌ পুনৰাবৃত্তি ঘটিছে লক্ষণবোৰ কি কি কিন্তু তাৰ পূৰ্বে কম যেতিয়া সেই নাৱিকসকলৰ মৃত্যু ঘটিছিলে সেই সময়ত কিবা ধুমুহা চাইক্লোনত ঘূৰ্ণীত মানুহৰ মৃত্যু ঘটাতকৈ বা কেতিয়াবা নাও দুৰ্ঘটনা ঘটি জাহাজ দুৰ্ঘটনা ঘটি মৃত্যু ঘটাতকৈ বা যুদ্ধক্ষেত্ৰত মৃত্যু ঘটা লোকৰ সংখ্যাতকৈ এই স্কাৰ্ভি ৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটা লোকৰ সংখ্যা বহুগুণে বেছি আছিলে আৰু সেইটোৱে হৈছে চিন্তাৰ কাৰণ এতিয়া স্কাৰ্ভি চিম্পটমসমূহৰ কথা যদি কওঁ ভাগৰ খুব বেছি ভাগৰ সমান্তৰালকৈ লেথাৰ্জি উঠিবই মন নাযায় পৰি থাকিলে পৰিয়ে থাকে তেনেকুৱা ধৰণৰ উইকনেছ খুব দুৰ্বলতা সমান্তৰালকৈ ইৰিটেবিলিটি অৰ্থাৎ গাটো ভালেই লাগি নাথাকে সমান্তৰালকৈ মন বেয়া লাগি থাকে সেয়াও এটা ডাঙৰ লক্ষণ যে মন বেয়া লাগি থাকে আৰু এইবোৰ লক্ষণ আচলতে সচৰাচৰ কিছু এনেকুৱা লক্ষণ যিবোৰ সাধাৰণ আন বেমাৰৰ ক্ষেত্ৰতো দেখা যায় সেইবাবেই ইয়াক চিনাক্ত কৰাৰ ক্ষেত্ৰত বহু কেতিয়াবা প্ৰত্যাহ্বান আহি পৰে বা সহজেই ধৰা নপৰে যে এগৰাকী ব্যক্তিগৰাকী স্কাৰ্ভিত আক্ৰান্ত হৈছে যি নহওক তাৰ উপৰিও স্কাৰ্ভি যদি ভালকৈ কোনোবা আক্ৰান্ত হয় চিভিয়াৰ ইয়াৰ ভিটামিন চি ডেফিচিয়েঞ্চি নহয় ইয়াৰ চিভিয়াৰ ভিটামিন চিৰ ডেফিচিয়েঞ্চি আৰু সেই ডেফিচিয়েঞ্চিৰ বাবেই কেতিয়াবা স্কাৰ্ভি হোৱা লোকগৰাকীৰ ক্ষেত্ৰত কাৰ্ডিঅ' ৰেস্পিৰেটৰী অৰ্থাৎ শ্বাস প্ৰশ্বাসজনিত হৃদযন্ত্ৰৰ কিছু অসুবিধা আৰম্ভ হৈ যাব পাৰে যেনে উশাহ নিশাহ চুটি হৈ অহা বুকুৰ বিষ হ'ব পাৰে বা খুব সোনকালে মানুহজন ঘামি যাব পাৰে তেনেকুৱা বা এটা সময়ত গৈ এই যিটো দাঁতসমূহ নাইকিয়া হৈ যাব পাৰে বা দাঁত সৰি যাব ডেকা ডেকা মানুহৰ দাঁত সৰি যাব পাৰে সমান্তৰালকৈ গামজত ব্লিডিং আৰম্ভ হ'ব তেনেকুৱা ধৰণৰ কিছু লক্ষণ আৰু মাছলছ জইণ্ট পেইন আমাৰ গাঁঠিবোৰ শৰীৰৰ গাঁঠিবোৰ ফুলি উঠিব সাংঘাতিক ধৰণৰ পেইন হ'ব পাৰে সমান্তৰালকৈ ক'ৰবাত যদি খুন্দা খাইছে একেবাৰে ক'লা গোট মাৰি যোৱাৰ ধৰণৰ তেনেকুৱা চিম্পটমছ হ'ব পাৰে আৰু সেইবোৰ খুব হয় সাধাৰণতে যিকোনো ব্যক্তিৰ ক্ষেত্ৰতে হ'ব কিন্তু স্কাৰ্ভি হোৱা বা স্কাৰ্ভিত আক্ৰান্ত লোক এগৰাকীৰ ক্ষেত্ৰত এইবোৰ চিম্পটমছ খুব প্ৰমিনেণ্ট সমান্তৰালকৈ ইয়াৰ ওপৰত অন্যতম এটা লক্ষণ হৈছে যে দেহত এনেকুৱা ধৰণৰ বেগুনীয়া ধৰণৰ কিছু স্পটছ দেখা যাব এনিমিয়া হ'ব বা ক'ৰবাত যদি কটা চিঙা হৈছে সেইবোৰ সোনকালে ভাল নহ'ব এইবোৰ হৈছে মূল লক্ষণ আৰু যাৰ পৰিপ্ৰেক্ষিতত আন ইনফেকশ্যনে আহি আন সংক্ৰমণে আহি ধৰা দিব আৰু আন সংক্ৰমণত সেই ব্যক্তিগৰাকীৰ ঘটনা মৃত্যু পৰ্যন্ত ঘটিব পাৰে আৰু সেইবাবে কোৱা হৈছে খুব ছিভিয়াৰ ইয়াৰ মৃত্যু পৰ্যন্ত ঘটিব পৰা এবিধ ৰোগ শেহতীয়াকৈ এটা হিচাপ এটা উলিওৱা হৈছিলে আৰু 2016 চনত এটা এনেকুৱা হেলথ এণ্ড ছ'চিয়েল কেয়াৰ ইনফৰমেশ্যন চেণ্টাৰৰ ফালৰ পৰা এনেকুৱা এটা হিচাপ দিয়া হৈছিলে যে স্কাৰ্ভিত আক্ৰান্ত বা স্কাৰ্ভি ৰিলেটেড হস্পিটেলত যিখিনি লোকৰ ৰোগীৰ ভৰ্তি হৈছে যিখিনি এডমিশ্যন হৈছে চিকিৎসালয়ত সেয়া 2009 চনৰ পৰা 2014 চনলৈকে 27% বাঢ়িছিল এটা সময়ত ডিজিজ অফ দ্য পাষ্ট অৰ্থাৎ এটা সময়ত ভাবি লোৱা হৈছিলে যে এই এই বেমাৰবিধ হেৰাই গৈছে এই বেমাৰবিধ আৰু নহয় আৰু নাইকিয়া হৈ গৈছে যিহেতু এই বেমাৰবিধৰ এটা সময়ত এই বেমাৰবিধৰ ঔষধ যিগৰাকীয়ে ওলাইছিলে বা যিগৰাকীয়ে বিচাৰি উলিয়াইছিলে যে ইয়াৰ উপশম কি ইয়াক কেনেকৈ ঠিক কৰিব পৰা যাব তেওঁ এগৰাকী চিকিৎসক আছিল জেমছ লিণ্ডে উলিয়াইছিলে যে নেমু টেঙাৰ চৰ্বত বা নেমু টেঙা খালে বা টেঙাজাতীয় তেনেকুৱা চৰ্বত খালে সেই বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰে আৰু এইটোৱে হৈছে উপায়
আৰু ট্ৰিটমেণ্ট যদি কাৰোবাৰ পৰ্যায়লৈ যায় যে স্কৰ্ভিত আক্ৰান্ত হৈছে খুবেই সোনকালে ট্ৰিটমেণ্ট দিয়াটো অত্যন্ত প্ৰয়োজনীয় যদি চিম্পটমছ ধৰা পৰাৰ পিছত ট্ৰিটমেণ্ট সোনকালে নহয় তেনেহলে ই খুব ঘাতক ৰূপ ল'ব পাৰে যি নহওক সেয়া জেমছ লিণ্ডে বহু পূৰ্বতে তেওঁ আজিৰ পৰা 300 বছৰ পূৰ্বে স্কৰ্ভি ধৰা পেলাইছিলে যে নেমু টেঙা বা লাইম জুচ খায় আৰু তাৰপিছত তাৰ পৰৱৰ্তী সময়ছোৱাত যিবোৰ জাহাজত যাত্ৰা কৰিছিলে পৃথিৱীৰ ইমূৰৰ পৰা সিমূৰলৈ সেই পৰ্যাপ্ত পৰিমাণৰ টেঙাজাতীয় খাদ্য লৈ যোৱা হৈছিলে বা টেঙাজাতীয় সম্পূৰ্ণ এই নেমু টেঙাজাতীয় খাদ্যবোৰ লৈ যোৱা হৈছিলে যি নহওক এটা সময়ত ডিজিজ অফ দ্য পাষ্ট আকৌ সেই 15 শতিকাৰ ভয়ানক এবিধ ৰোগৰ তেতিয়া খুব ভয়ানক আছিল লাখ লাখ লোকৰ মৃত্যু ঘটিছিলে তেনেকুৱা ৰোগ এবিধৰ পুনৰাবৃত্তি বা পশ্চিম অষ্ট্ৰেলিয়াত হোৱা কানাডাত হোৱা কানাডা এখন ডাঙৰ দেশ এখন য'ত সুবিধা বহু ধৰণৰ সুবিধা আছে তেনেকুৱা হোৱা ঘটনাবোৰে কিন্তু ভবাই তুলিছে যে আমাৰ ক'ত ভুল হৈছে বা আমি কি ধৰণে আমাক নিজকে চম্ভালিব পৰা নাই আমি খাদ্য কেনেকৈ গ্ৰহণ কৰি আছোঁ এইবোৰ প্ৰশ্ন উত্থাপন কৰিছে যে আজিৰ তাৰিখত হেৰাই যোৱা এবিধ ৰোগত এই যি ভিটামিন চিৰ ডেফিচিয়েঞ্চি হৈ আক্ৰান্ত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে কেইবাগৰাকীও ব্যক্তি যি নহওক এতিয়া নিশ্চয়কৈ স্কৰ্ভি বা এবিধ বেমাৰে কিহৰ বাবে সংবাদ শিৰোনাম দখল কৰিছে 15 শতিকাৰ বেমাৰ এবিধহে সেই কথা কিছু আপুনি নিশ্চয় গম পালে ভিটামিন চিৰ প্ৰয়োজনীয়তা আমাৰ শৰীৰত কিমান সেই কথাও ইতিমধ্যে হয়তো আপুনি অৱগত হৈছে বা হয়তো বহুতেই জানে নতুনকৈ কোৱাৰ প্ৰয়োজন নাই কিন্তু চিন্তনীয় বিষয় যে হয়তো পৰ্যাপ্ত এই ফল মূল নোখোৱাৰ পৰিপ্ৰেক্ষিততে যিকেইগৰাকী ব্যক্তি শেহতীয়াকৈ আক্ৰান্ত হৈছে বা যিবোৰ আক্ৰান্ত হোৱাৰ ঘটনা পোহৰলৈ আহিছে আমাৰ ক্ষেত্ৰত যাতে তেনেকুৱা নহওক সেইখিনিৰ প্ৰতি যাতে আমি ধ্যান ৰাখিব পাৰোঁ বিশেষকৈ উদ্বিগ্নতা ইয়াকে লৈ যিহেতু বিশ্বৰ বিভিন্ন চিকিৎসকে ব্যক্ত কৰিছে যে এনেকুৱা হ'ব নালাগিছিল আজিৰ তাৰিখত কিন্তু হৈছে স্বাভাৱিকতে উদ্বিগ্ন হৈ আছে বিভিন্ন পক্ষ আৰু স্কৰ্ভিক লৈ আকৌ আৰম্ভ হৈছে বিশ্বজুৰি চৰ্চা ইয়াৰে সৈতে বিদায় লওঁ নমস্কাৰ